ঢিং ধর্ষণ কাণ্ডৰ চাঞ্চল্য মাৰ নোযাওঁতেই পুনৰ ঢিঙত সংঘটিত হৈছে আন এক জঘন্য ঘটনা। ঢিঙত পুনৰবাৰ সংঘটিত হৈছে নাবালিকাক ধর্ষণ কাণ্ডৰ ঘটনা। দুই নৰবিকাশৰ বলি হোৱা নাবালিকাক সংকটজনক অৱস্থাত নগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ঢিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰাৰ পিছতে দুই ধর্ষণকাৰীক কৰাক্ত কৰিবলৈ দিনে নিশা আৰক্ষীয়ে চলাইছে অভিযান। পলাতক দুই ধর্ষণকাৰী ক্ৰমে ফুজাইল আহমেদ, ইছৰাফিল হুছেইন। এগৰাকী নাবালিকা আৰু কণমণি ভাতৃয়ে বৃদ্ধা আইতাকক নদীৰ ঘাটত আগুৱাই দিবলৈ আহি ঘৰলৈ উভতি গৈ থকা অৱস্থাত ফুজাইল আহমেদ আৰু ইছৰাফিল হুছেইন নামৰ দুই পাখণ্ডই এখন মটৰচাইকেলত বলপূৰ্বকভাৱে উঠাই লৈ যায় নাবালিকাগৰাকীক। মুখত ফোপা দি ঠিঙৰ লাঠিয়া মাৰি চৰৰ এডৰা জাৰণিৰ মাজত দুই পাখণ্ডই সংঘটিত কৰে ধৰ্ষণ কাণ্ড। নাবালিকাগৰাকীৰ ভায়েকে দৌৰি আহি চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজৰ তৎপৰতাত নাবালিকাগৰাকীক উদ্ধাৰ কৰে যদিও দুই নৰপিশাচে পলায়ন কৰে। ঘটনা সন্দৰ্ভত ঢিং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে নাবালিকাগৰাকীৰ পৰিয়ালে। আৰক্ষীয়ে গোচৰ পঞ্জীয়ন কৰি দুই ধৰ্ষণকাৰীক বিচাৰি অভিযান অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে দুই ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। স্থানীয় ৰাইজে দুই ধৰ্ষণকাৰীক কঠোৰ শাস্তিৰ দাবী জনাইছে। বৰবিল কছাৰীবাৰী অন্তৰ্গত লাঠিয়ামাৰী কি হৈছে যোৱাকালি মানে এই ফুজাইল ইছলাম আৰু ইছৰাফিল বামানা ফকৰুদ্দিন এই নাবালিকা ছোৱালী এজনী 14-15 বছৰীয়া ছোৱালী এজনী হ'ব দুইজনে মানে ইয়াৰ পৰা জোৰ জোৰ থাকি চৰৰ এই মজাখাৰী লৈ গৈছে। আমিতো আৰু ইমান নাজানো যে ফুৰিবলৈ গৈছে নেকি। তাৰপিছত যেতিয়া লৈ গৈছে আমি ইয়াতে ৰৈ আছিলোঁ। তাৰপিছত ছোৱালীজন চেগৰ পাগৰি কৰিছে বিচাৰ আছে ল'ৰাজনে ধৰিছে ল'ৰাজনে ধৰি গুচি গ'লগৈ ছোৱালীটো বিচাৰ আছে দিলে পিছত আমি কৈছোঁ তুমি থানালৈ যোৱা। পিছত ছোৱালীৰ গাৰ্জেন আহিছে আহি পেলাই ছোৱালীৰ মা আহিছে খবৰ পাই পেলাই পিছত সিহঁতে থানাত বিচাৰ দিলে। আমি এইখিনি জানো নাবালিকা ছোৱালী এইটো পুৰামতে বিচাৰ হ'ব লাগে। ইতিমধ্যে ঢিঙত এটা ঘটনা হৈ গ'ল গোটেই ৰাজ্যখন পাত আকৌ পুনৰ এনেকুৱা ঘটনা হ'ল কি ক'ব এইটো বিচাৰ হ'ব লাগে। এইটোতো গোটেই অসম জিলা একদম তলপাৰ হৈ গ'ল আমাৰ মিয়াহাৰ বদনাম হয় গতিকে এনেকুৱা বিচাৰ তুৰন্ত বিচাৰ হ'ব লাগে। এনেকুৱা বিচাৰ এটা বিচাৰ দেখিলে এনেকুৱা বিচাৰ আৰু ঘটনা নঘটে মই এইখিনিতে কৈছোঁ আৰু। এই কামটো হৈছিলে বেয়া কামটো আমাৰ ঘৰৰ ওচৰতে হৈছে আমি গম পাইছোঁ। গম পোৱাৰ পিছত আমি মানুহৰ লগত গ'ল গৈ পেলাই আমি খুজিছোঁ মানুহটো ক'ত পলাই গ'ল। কেইজন আছিল দুইটা দুইটাই আছিল ফুজাইল আৰু ইছৰাফিল। পুলিচ আহিছিল পুলিচ আহিছিল পুলিচ ৰাতি আহিছিল আমি তাৰ লগতে গ'ল গৈ পেলাই আমি খুজিছোঁ পোৱা নাই পুলিচৰ লগত আপুনিও। ঘটনাটো কোন ঠাইত হৈছিলে ঘটনাটো এইটো এইটো মজাখেতি যে আছে এইটো মজাখেতিতে হৈছিল। ছোৱালীজনীক লৈ গৈছিল আমি গম পাইছোঁ এই দোকানৰ পৰা যে লৈ গ'ল। এইটো কথা হ'ল মানে এই ঘটনাটো হ'ল এই ঘটনাটো বিচাৰটো মানে হুকু বিচাৰ কৰিব লাগে। হাঁ প্ৰশাসনক আমি দাবী জনাইছোঁ মানে এইটো হুকু বিচাৰ হ'ব লাগে। আমি ৰাইজও তাৰ লগত জড়িত আছোঁ। কেনেধৰণৰ বিচাৰে কেনেধৰণৰ শাস্তি বিচাৰে শাস্তি মানে ভালকৈ বিচাৰ কৰিব লাগে। যি শাস্তি চৰকাৰে দে কিন্তু ভালকৈ মানে শাসন কৰিব লাগে। আৰু এই মানে বেলেগ কোনোবা এজন ল'ৰা মানে এনেকুৱা কাম কৰিব মানে খোজা নোখোজে আৰু কি তেনেকুৱা শাস্তি মানে দেখা গৈছে যে ঢিঙত এমাহ এনেকুৱা এটা ঘটনা ঘটিছে তাৰপিছত এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে গতিকে কি ক'ব আচলতে এইটো বিচাৰ হ'বই লাগে। এইটো মানে ডিঙত এতিয়া মানে আৰু এটা ঘটনা হ'ল একমাহ আগত সেইটোৰ মানে হেৰি আমি কৰিব পৰা নাই। এতিয়া মানে আৰু এটা ঘটনা হৈছে এইটোতো খুব বেয়া হৈ আছে এইকাৰণে মানে তাৰ উপযুক্ত বিচাৰ লাগে। ঢিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট আনি ভাৰত 24। নমস্কাৰ মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা
আহ্বান জানাইছো তেওঁলোকে প্রস্তুত হোক এই রিয়ালিটি শোর বাবে। আর তারিখটি হয়েছে 15 আগস্ট 2024 সন। এনি ভারতর অডিশন জুবিনর গানে কি আনে।